মাই ডিয়াৰ ষ্টুডেণ্টছ NSS একাডেমি ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ সকলোকে আকৌ এবাৰ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ। সেবা স্পকেন ইংলিছ এপত চেণ্ট্ৰেল টেষ্ট 1 চলি আছে আৰু এই চেণ্ট্ৰেল টেষ্ট 1 যেটো টেষ্ট চলি আছে টেষ্টৰ নাম হ'ল ক্লাছ 9 চেণ্ট্ৰেল এছেছমেণ্ট 1 2024। এই যেটো চেণ্ট্ৰেল ক্লাছ 9 চেণ্ট্ৰেল এছেছমেণ্ট 1 2024 নামৰ যেটো টেষ্ট চলি আছে এই টেষ্টৰ লাষ্ট ডেট আছিল আজি অৰ্থাৎ 25 অক্টোবৰ। এই লাষ্ট ডেটটো এক্সটেনশন করা হয়েছে নে নাই তার উপর আলোচনা করিম। আজির ভিতরতে পরীক্ষা দিব লাগিব নে পরীক্ষাটো দিয়ার কারণে আরও সময় পাব এইখিনি কথা আলোচনা করা হব। বা আপোনালোকে যদি পরীক্ষা ইতিমধ্যে দিছে তেতিয়াহ'লে আপোনালোকে কিমান নাম্বার পাইছে সেই কথাটো আপোনালোকে কৰ পৰা কেনেকৈ জানিব, বা আপোনালোকে কোনে কোনে পরীক্ষা এতিয়ালৈকে দিব পৰা নাই, আপোনালোকে কি কি সমস্যাৰ সন্মুখীন হৈছে সেইখিনি মোক কমেণ্ট সেকশনত জনাব। মই গোটেইবোৰ কমেণ্ট আজি পঢ়িম, যেহেতু আজি লাষ্ট ডেট আজি মই পঢ়ি আপোনালোকক সেই গোটেইবোৰ কুৱেশ্যনৰ এনসাৰ মই দিবলৈ চেষ্টা কৰিম। তাৰপিছত আপোনালোকে যেটো পৰীক্ষা দিলে পৰীক্ষাৰ কুৱেশ্যনবোৰ শুদ্ধ হৈছে নে নাই তাৰ অফিচিয়েল এনসাৰ কি কেতিয়া আহিব, অফিচিয়েল এনসাৰ কি আহিলে মই ইউটিউবত কেতিয়া আপলোড কৰিম সেই কথাখিনি দিম, আলোচনা কৰিম। আৰু এনসাৰ কিটো এতিয়ালৈকে অফিচিয়েলি এনসাৰ কি দিছে নে নাই সেই কথাখিনি ডিছকাছ কৰা হ'ব। বা আপোনালোকে সেবা স্পকেন ইংলিছ এপত পৰীক্ষা দিওঁতে কি কি সমস্যাৰ সন্মুখীন হৈছে, যিকোনো প্ৰব্লেম বা এৰৰ আপোনালোকৰ মোবাইলত যেটো সেবা স্পকেন ইংলিছ এপ আছে তাত এৰৰ দেখাইছে নেকি, আপোনালোকে লগ ইন কৰিব পৰা নাই নেকি, বা আপোনালোকে লগ ইন কৰাৰ পিছত আপোনালোকে তাত ক্লাছ 9 চেণ্ট্ৰেল এছেছমেণ্ট 1 2024 নামৰ টেষ্টটো তাত বিচাৰি পোৱা নাই নেকি মোক কমেণ্ট কৰি জনাব। মই গোটেইখিনি কমেণ্ট কৰিম। এতিয়া মই এটা এটাকৈ যিখিনি মই কথা ক'লোঁ যে লাষ্ট ডেটটো এতিয়ালৈকে এক্সটেনশ্যন কৰা নাই, এক্সটেনশ্যন কৰাৰ হ'লে নোটিফিকেশ্যন নহ'লে মেছেজ আহিলেহেঁতেন, এতিয়ালৈকে কোনো ধৰণৰ নোটিফিকেশ্যন বা মেছেজ এছএপৰ তৰফৰ পৰা জাৰি কৰা নাই বা সেবাৰ তৰফৰ পৰা জাৰি কৰা নাই। সো সেইটোকে ক'ব পাৰি আজি 25 অক্টোবৰ আজিয়েই সেবা স্পকেন ইংলিছ এপত পৰীক্ষা দিয়াৰ লাষ্ট ডেট। আজিৰ ভিতৰতে সকলোৱে পৰীক্ষা দিব লাগিব। যে আপোনালোকৰ নাম্বাৰটো কত হ'ব, আপোনালোকে পৰীক্ষা দিলে পৰীক্ষাৰ নাম্বাৰ কিমান পাইছে এই নাম্বাৰটো আপোনালোকে ক'ত আৰু ক'ৰ পৰা পাব। এই নাম্বাৰটো পাবলৈ হ'লে আপোনালোকে আপোনালোকৰ বিদ্যালয়ৰ যিজন ইংৰাজী শিক্ষকৰ লগত যোগাযোগ কৰিব, যিয়ে আপোনালোকৰ টেষ্টটো লৈছে স্কুলত বা যিয়ে এইটো মেনেজ কৰিছে তেখেতৰ লগত যোগাযোগ কৰিব। আৰু এই নাম্বাৰটো আপোনালোকে কিমান পাইছে পৰীক্ষা যেতিয়া শেষ হ'ব, পৰীক্ষা শেষ হোৱাৰ পিছত আপোনালোকৰ নাম্বাৰখিনি টিচাৰ পেনেলত শ্ব' হ'ব। আপোনালোকে আপোনালোকৰ ইংৰাজী বিষয়ৰ ছাৰেই হওক বা যিয়ে আপোনালোকৰ এই সেবা স্পকেন ইংলিছ এপত পৰীক্ষাটো কণ্ট্ৰল কৰে তেখেতৰ পৰা আপোনালোকে জানিবলৈ পাব আপোনালোকে কিমান পাইছে। আৰু অফিচিয়েল এনসাৰ কিটো বৰ্তমানলৈকে অহা নাই। পৰীক্ষা শেষ হোৱাৰ পিছত অফিচিয়েল এনসাৰ কিটো সেবাৰ তৰফৰ পৰা দিয়া হ'ব, আৰু যেতিয়া দিয়া হ'ব সেই অফিচিয়েল এনসাৰ কিটো মই মোৰ ভিডিঅ' যোগে আপোনালোকক জনাই দিম। আপোনালোকে সেই ভিডিঅ'টো চাবলৈ নাপাহৰিব। সেইকাৰণে মই কৈছোঁ যদি আপোনালোকে নতুনকৈ মোৰ চেনেলত আহিছে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন অন কৰি ৰাখক। এনেকুৱা টাইপৰ ভিডিঅ' মই আপলোড কৰাৰ লগে লগে যাতে আপোনালোকে ভিডিঅ'টো পাই আপোনালোকে কিমানটা কুৱেশ্যন শুদ্ধ হৈছে কিমানটা ভুল হৈছে আপোনালোকে মিলাই ল'ব পাৰে। তো আপোনালোকে কি কি সমস্যাৰ সন্মুখীন হৈছে মোক কিন্তু কমেণ্ট ছেকশ্যনত জনাব। আৰু যদি আপোনালোকৰ যেটো আজি লাষ্ট ডেট আছে আজিৰ ভিতৰতে পৰীক্ষা দিব লাগিব। আজিৰ ভিতৰত যিয়ে পৰীক্ষা দিব নোৱাৰিব তেখেতসকলৰ কাৰণে বিকল্প কিবা ব্যৱস্থা আছেনে নাই, আজি যিয়ে পৰীক্ষা দিব নোৱাৰিব তেখেতসকলৰ কাৰণে বিকল্প ব্যৱস্থা আছেনে নাই। যোৱা যেটো এক্সাম হৈ গ'ল মানে ক্লাছ 10ৰ যেটো চেণ্ট্ৰেল এছেছমেণ্ট 1 হৈ গ'ল আগষ্ট মাহত, তাত কিন্তু কি কৰা হৈছিলে যিবিলাকে মানে পৰীক্ষাৰ লাষ্ট ডেট এক্সটেনশ্যন কৰি দিয়া হৈছিল, মানে লাষ্ট ডেটটো বঢ়াই দিয়া হৈছিল, বঢ়াই দিয়াৰ পিছতো কিছুমান ছাত্ৰ বা ছাত্ৰীয়ে পৰীক্ষা দিব পৰা নাছিল। তেখেতসকলৰ কাৰণে ইনষ্ট্ৰাকশ্যন আহিছিল যে পৰীক্ষাটো কি ল'ব লাগিব স্কুলৰ তৰফৰ পৰা, মানে তাত নিউ টেষ্ট এটা ল'ব লাগিব। তো স্কুলৰ তৰফৰ পৰা টেষ্টটো ল'বলৈ অৰ্ডাৰ দিয়া হৈছিলে। চ' যিয়ে নহওক যিয়ে পৰীক্ষা দিব নোৱাৰিব, যদি পৰীক্ষা কিবা কাৰণত দিব নোৱাৰে হতাশ হ'ব নালাগে, মোৰ চেনেলটো ফ'ল' কৰি থাকিব। যদি কিবা সমাধান আহে মই মোৰ ভিডিঅ'ৰ যোগেদি সেই সমাধানটো আপোনালোকক দিবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াতে ভিডিঅ'টো সামৰিছোঁ। থেংক ইউ।